সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজিৰ ভিডিঅ'টো আমাৰ আদ্ৰিকা বেটীৰ আঢ়ৈ মাহত কি কি চেঞ্জেছ মই দেখিছোঁ তাৰে বুলি অকণমান আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আৰু আশা কৰোঁ আপোনালোকে মৰম দিব আমাৰ বেটীক। আৰু আমাৰ এই বেটীয়ে ধুনীয়াকৈ কান্দিবলৈ লৈছে দেই আজিকালি ষ্টাইলত। আৰু লগতে আমাক দেখিলে হাঁহিবলৈ লৈছে, আগতে কিন্তু এনেকৈ হঁহা নাছিলে। জন্মৰ পাছতে চকু মুদি মানে টোপনি গৈ থাকোঁতে হাঁহে বা সপোনো হাঁহে, কিন্তু এতিয়া আমাক চাই হাঁহিব জনা হৈছে। আৰু আজিৰ ভিডিঅ'টো এনেকুৱা ধৰণৰে হ'ব, কি কি চেঞ্জেছ মই দেখা পাইছোঁ তাকে ভিডিঅ'টো শেষৰলৈকে চাব আৰু আশীৰ্বাদ কৰিব আমাৰ বেটী। আৰু জন্মৰ পাছতে এনেকৈ খেলালে মানে তাই হঁহা নাছিলে, কিন্তু এতিয়া হাঁহিবলৈ লৈছে কাৰণ কি তাই এতিয়া বুজি পাইছে যে তাইক খেলাইছে, তাইক জোকাইছে আৰু সেইকাৰণে হাঁহি হাঁহিছে মানে এতিয়াৰ পৰা আৰম্ভ কৰিছে। আৰু তাৰ পাছতে মেইন কথাটো এইটো, তাই মানে একদম চাব জনা হৈছে, তৰ তৰকৈ চাই আজিকালি দেই ফোনটোলৈকে চাই আছে। পুতলাটো চাই ভাল পায় তাই মোৰ ফোনৰ। আৰু কেনেকৈনো আহি আহি আঢ়ৈ মাহ পালেহি গমেই নাপালোঁ, সময়বোৰ ইমান সোনকালে পাৰ হৈ গৈছে। তাই এইকেইদিনত একদম বাহিৰত থাকিবলৈ লাগে, ভিতৰত বিচনাত কেতিয়াও নাথাকে। আবেলি সময় এনেকৈ আকাশ বতাহ চৰাই চিৰিকটি দেখুৱাই দেখুৱাই খোজকাঢ়ি লৈ ফুৰিব লাগিব, তেতিয়াহে থাকিব তাই। আৰু চবতকৈ ডাঙৰ এটা চেঞ্জেছ মই দেখা পালোঁ, সেইটো চবৰে হয় বাৰু এইখিনি সময়ত, যে মাথাটো ডিঙিটো ষ্টেবল আৰু গাটো অকণমান টাইট, এইখিনি মই দেখা পাইছোঁ বাৰু। আৰু এটা চেঞ্জেছ দেখিছোঁ, তাই মুখেদি থুই নিচিনা উলিয়াই থাকে আৰু জিভাখন উলিয়াই থাকে, প্ৰায় উলিয়াই থাকে। তাকে থুই যে উলিয়াই সেইটো ভাল নে বেয়া আপোনালোকে জনাবচোন, মই ডক্টৰৰ ওচৰতো দেখুৱাইছোঁ কিন্তু চবেই কয় নৰ্মেল বুলি, আপোনালোকে জনাব। আৰু এটা পাইছোঁ চেঞ্জেছ, তাই এতিয়া হাতেদি বস্তুবোৰ ধৰিব পৰা হৈছে, সেয়া দেখিছেনে পিতাডাল ধৰি আছে, তাই নিজে ধৰিছিলে সেইটো। আৰু ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ অকণমান তাই কি কি চেঞ্জেছ হৈছে। আৰু এয়া হ'ল কিন্তু ডেৰ মাহত দেই, ডেৰ মাহতে তাই কাটি হৈছিলে এবাৰে যি হ'ল আৰু নহ'ল। আৰু এয়া দেখিছে হাত সোমোৱাই একদম পূৰা খায়, আৰু যদি এৰুৱাই দিয়ে তেতিয়া বহুত কান্দে, কিয় হাত খায় বাৰু ইমান, হাত খালে ভাল নে বেয়া জনাব দেই। আৰু বহুতে কৈছে হাত খালে ভাল, বহুতে কৈছে হাত খালে বেয়া, এতিয়া কি হয় সেইটো জনাব। কিন্তু এইটো চেঞ্জেছ মই দেখা পাইছোঁ, এয়া আমাৰ বেটীয়ে কান্দি আছে বেকগ্ৰাউণ্ডত, আপোনালোকে ইগনোৰ কৰিব দেই। কি হ'ল তুমি আৰু আমাৰ বেটী এতিয়া হোমিঅ'পেথিক দৰৱ ইউজ কৰি থকা হৈছে, এয়া তাই দেখিছেনে দৰৱটো আগতে খালে এনেকুৱা নকৰে কিন্তু আজিহে কৰিছে, কাৰণ কি তাই এতিয়াহে মানে টেষ্টবোৰ ধৰিব পৰা হৈছে, সেইটো চেঞ্জেছ এটা দেখি পাইছোঁ আৰু টেষ্টবোৰ জানিব পৰা হৈছে মানে তাই। তাত দিয়া দৰৱৰ পানীখিনি আছিলে যে, সেই দৰৱৰ পানীটো গৈছে অলপমান চিলিকেচোন চলিছে বিভাত ৰপি দাবি ককাক আইতাকৰ লগত খেলা কিছুমান দৃশ্যও আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ, তাইও আগলৈ চাব পাৰিব, ভাল লাগিব মনটো। আৰু কিছুমান চেঞ্জেছ, এয়া কলকলনি হৈছে, ভৰি হাত ভালকৈ মাৰিব পৰা হৈছে জোৰ জোৰকৈ, সকলোবোৰ চেঞ্জেছ মই ধৰিব পৰা নাই যদিও যিকেইটা পাৰিছোঁ তাকে ভিডিঅ'ত কেপচাৰ কৰি ৰাখিছোঁ, তাকে আপোনালোকে কেনেকুৱা পাইছে চাই জনাব। আৰু যদি ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট কৰিব আৰু আমাৰ আদ্ৰিকা বেটীক মৰম কৰিব। কি হ'ল বেটী, টাইম কৰিব দিয়া নাই, বাই বাই।